নমস্কাৰ, আজি মই আপোনালোকক এইটো ভিডিঅ'ত শিকাম কেনেকৈ আপোনাৰ ফেচবুক পেজত যদি কিবা কাৰণত আপোনাৰ পোষ্ট কৰাৰ পিছত ডিলিট হৈ যায় তো সেইটো পোষ্টটো আপুনি কেনেকৈ ৰিকভাৰ কৰিব পাৰিব। তো মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব, তেতিয়া আপুনি গম পাব, ঠিক আছে। তো ফাৰ্ষ্টতে আপুনি ফেচবুক এপটো অ'পেন কৰি ল'ব। তো এয়া মই কৰিলোঁ। তো মই আপোনাক এটা ডিলিট কৰি লওঁ। তো মই এটা পোষ্ট কৰি লওঁ, ঠিক আছে। তো পাব্লিক কৰি ডাউন কৰি তো এনে হাই বুলি দিলোঁ, ঠিক আছে। তো নেক্সট কৰি মই এইটো পোষ্ট কৰি দিওঁ, ঠিক আছে। তো এইটো পোষ্ট কৰি দিওঁ, এইটো পোষ্টটো আহি গ'ল। তো এইটো মই থ্ৰী ডটত ক্লিক কৰিম, তো পোষ্টটো আপোনাৰ ডিলিট কৰি দিওঁ, ঠিক আছে। তো এইটো ডিলিট কৰি দিলোঁ। তো এইটো চালক পোষ্টটো মই দিয়াৰ পিছত ডিলিট কৰি দিলোঁ না, ঠিক আছে। তো এয়া ডিলিট হৈ গৈছে। তো আপোনাক কেনেকৈ এতিয়া ৰিকভাৰ কৰিব, তো আপুনি এতিয়া ক্লিক কৰিব প্ৰফাইলত ক্লিক কৰাৰ পিছত আপোনাৰ এতিয়া প্ৰফাইলত ক্লিক কৰিব। তাৰপিছত আপোনাৰ থ্ৰী ডটত ক্লিক কৰি কিনে এতিয়া এক্টিভিটি লগত যাব। যোৱাৰ পিছত আপোনাৰ এইটো ৰিচাইকেল বিন যে আছে ইয়াতে যাব। তো যোৱাৰ পিছত আপোনাৰ এতিয়া আহি গৈছে, চাওক এইটো মই প'ষ্ট কৰিছোঁ, এইটো ডিলিট কৰিছোঁ, ঠিক আছে। তো এইটো আপুনি কেনেকৈ ৰিকভাৰ কৰিব আৰু তো এইটো থ্ৰী ডটত ক্লিক কৰি আপুনি ৰিষ্ট'ৰ কৰি দিব, ঠিক আছে। নহ'লে আপোনাৰ এতিয়া চিলেক্ট কৰি এতিয়া ৰিষ্ট'ৰত ক্লিক কৰি দিব আৰু ৰিষ্ট'ৰ কৰি দিলে আপোনাৰ এইটো প'ষ্টটো আৰু আহি যাব, ঠিক আছে। তো এতিয়া প'ষ্টটো আপোনাক মই দেখাই দিওঁ। তো বেক কৰিলোঁ, এই চাওক, একবাৰ ৰিফ্ৰেছ কৰি লওঁ। তো ৰিফ্ৰেছ হৈ গ'ল। তো এইটো আহি গৈছে জাষ্ট নাও, ঠিক আছে। তো এইটোতো চালাক। তো এনেকৈ আপুনি যিকোনো ভিডিঅ' প'ষ্ট কৰিলে, যিকোনো বস্তু প'ষ্ট কৰি আপুনি ৰিকভাৰ কৰিব পাৰিব, ঠিক আছে। তো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তো লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, ঠিক আছে।